आज मुख्यमंत्री डॉक्टर हिमंत विश्व शर्माए विधानसभा राइजर दल कारारुद्ध सभापति तथा शिवसगर समष्टिर विधायक अखिल गगৈ सन्दर्भ जथेष अपमानसूचक और तुच्छ ताच्छिल्य भरा मंतव्य प्रदान कर टेबुल एरा ना प्रत्येक टेबुलते मोर अक समय एने लगिले सबको कोविड विलाय दिम निकी आम यह सन्दर्भ आम प्रतिक्रिया व्यक्त विचार हिमंत विश्व शर्माए डांगरिया मुख्यमंत्री हिसाब शपथ ग्रहण कर पाशत आम सकुए अधीर आग्रह आशा करबार शर्मा डांगरिया अंत निम्न खाप कौतुक अभिनेतार दौरे आचरण नक दायित्वशील राजनेतार आचरण करू सारे तार कारण आम सकुए जानू जे एंगारक एश बार धुले सी के बगा नसलते हिमंत विश्व शर्मार डांगरिया के जुक्ति और तथ्य सहकार अखिल गगৈ मुखामुखी हर सहस ना ना और भविष्य के हम और विभिन्न कूट कौशले तक अखिल गगৈ विधानसभा अंशग्रहण बाधा दी चेस्ा चल आसे आम एक क्षेत्र चार मूल कथा कब विचार प्रथम कथा आज हिमंत विश्व शर्मा डांगरिये कैसे जो अखिल गगৈ मानसिक रोगी तखेर मानसिक रोग चिकित्सा चलि तखे विधानसभा अंशग्रहण करे आप सकुए जाने अखिल गगৈ डांगरिये शपथ ग्रहण दिना अर्थात जो 21 मे विधानसभा अध्यक्ष महोदय तखेर विधानसभा परवर्ती दिन दूटा अंशग्रहण कारण जावतियों व्यवस्था ग्रहण करोध जाना तार परवर्तीदिन आम अखिल गगৈ डांगरिये अध्यक्ष महोदय पत्र पासी और पत्र तखे कैसी जो यथाज्य करपक्षर विषय तो आलोचना कर 22 तारिखे सरकार गृह और राजनैतिक विभाग एन पत्र जी विभाग दायित्व आज स्वयं मुख्यमंत्री हिमंत विश्व शर्मा गृह और राजनैतिक विभाग पत्र क्या है जे अखिल गगৈ गोचर एन आईर विचाराधीन होते एन आई आदालतर द्वारस्थ हम लगे कि आज हिमंत विश्व शर्मा डांगरिये कय आईन श्रृंखला ल एंड अर्डार फल अखिल गगৈ विधानसभा अंशग्रहण कर समस्या ना केवल तखेर मानसिक रोग चिकित्सा चलि कारण तखे विधानसभा अंशग्रहण करे आम इतना कार बक्तव्य सचा धरी लम मुख्यमंत्री हिमंत विश्व शर्मार बक्तव्य ने सरकार गृह और राजनैतिक विभाग बक्तव्य गृह और राजनैतिक विभाग निश्चय तक ये पत्र दियार पूर्वे तक विभाग मंत्री मुख्यमंत्री हिमंत विश्व शर्मा सोधिये ये बक्तव्य प्रेरण कर गति अति स्पष्टक प्रमाण हो हिमंत विश्व शर्मा डांगरिया आज विधानसभा पवित्र मजियत सम्पूर्ण मिसा बक्तव्य दी और मिसा बक्तव्य अखिल गगৈ विधानसभा अंशग्रहण विरत रख कूट कौशल ग्रहण कर তেওঁ লিখি দিব পাৰে মোৰ ভিউটো মোৰ চৰকাৰৰ ফালে পৰা কৈছো ল এন অৰ্ডাৰ দিখত তেওঁ আহিব পাৰে অধ্যক্ষ মহোদয়ে আমাৰ কমেন্ট বিচাৰিছে আমি কৈছো যে নহয় বেমাৰী মানুহ এজনক আপুনি এক্সপোজ কৰিব নোৱাৰে কাৰণ তেওঁ নিশ্চিতভাৱে বেমাৰী তাৰ কাৰণে মেডিকেল কলেজত আছে দ্বিতীয় কথাটো হ'ল যে অখিল গগৈৰ কেবাটাও ৰোগৰ চিকিৎসা চলি আছে কিন্তু এজন ৰোগীৰ কি ৰোগৰ চিকিৎসা চলি আছে হেয়া रोगीगढ़ व्यक्तिगत गोपन विषय और हे विषय तो गोपन हो रोगीगढ़ विशेषाधिकार आए और आज दुर्भाग्यजनक विधानसभा पवित्र मजियत एजन रोगीर रोगर विषय तुच्छ ताच्छिल्य कर मुख्यमंत्री सैगी मुख्यमंत्री जीगी मुख्यमंत्री दीर्घदिन स्वास्थ्य विभाग दायित्व आसे और आज तखे विधानसभा मजियत एगी रोगर विशेषाधिकार भंग कर কোৱা হৈছে যে মানুহজনৰ মানসিকভাৱে মানুহজন ভাল অৱস্থাত নাই হি ইজ গেটিং ট্ৰিটমেণ্ট অন সাইকোলজিকেল ইস্যু যে তেখেতৰ ইমোশনেল ইমবেলেন্স মানসিক ৰোগৰ কাৰণে তেখেতে আজি চিকিৎসা পাই আছে আমি ৰাইজৰ দলে এই বিষয়টো যথাযোগ্য কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ কৰিম বুলি আমি সিদ্ধান্ত গ্ৰহণ কৰিছো তৃতীয় কথাটো হ'ল অখিল গগৈৰ মানসিক ৰোগ আছে তাৰ প্ৰমাণ দিবলৈ আজি হিমন্ত বিশ্ব শর্মা ডাঙৰে কৈছে যে বিধানসভালৈ আহি অখিল গগৈ কোভিড প্ৰটোকল ভংগ কৰি ইখন টেবুলৰ পৰা সিখন টেবুললৈ গৈছে এই কথাটোৱে যদি মানসিক ৰোগৰ প্ৰমাণ বুলি আমি ধৰি লওঁ তেনে আমি ভাবিব পাৰোঁ নেকি যে হিমন্ত বিশ্ব শর্মা এজন মানসিক ৰোগী বুলি কাৰণ আমি দেখা পাইছোঁ
যে তেখেতে কোভিড প্রটোকল ভঙ্গ করে বিভিন্ন অনুষ্ঠানত অংশগ্রহণ করে আছে। যিদিনাখন অসমত কোনো ধৰণৰ পার্টি হব নোৱাৰিব এনে ধৰণৰ বিভিন্ন কথা কৈ ডিজিপি আর মুখ্য সচিবে সংবাদমেল দিছিল। তার পিছদিনা আমি দেখা পাইছিলোঁ হিমন্ত বিশ্ব শর্মায় মাজুলীলৈ গৈ কণ কণ কিশোরবিলাকক লগত লৈ তেখেতে ভোজ ভাতত অংশগ্রহণ কৰিছিল। এজন কোভিড রোগীক লগত লৈ তেখেতে মাজুলীৰ বিভিন্ন ঠাই পরিভ্রমণ কৰিছিল। তাৰপিছত তেখেতৰ কোভিড রোগৰ পৰীক্ষা কৰা হৈছিল নাই, এইবিলাক কথা ৰাজহুৱা কৰা নাই। আৰু তাৰ পৰৱৰ্তী সময়তো আনকি আমি কালিও দেখা পাইছোঁ যে তেখেতে যেতিয়া অক্সিজেনৰ এখন ট্ৰেইন আহিছে তেতিয়াও কোভিড প্ৰটোকল ভঙ্গ কৰি তেখেতে সেই ৰেলখন তেখেতে আদৰণি জনাইছে। গতিকে যদি কোভিড প্ৰটোকল ভঙ্গ কৰি ইজনৰ ওচৰলৈ যোৱাটোৱে যদি মানসিক ৰোগৰ কাৰণ হয়, আমি ধৰি ল'ম নেকি যে হিমন্ত বিশ্ব শর্মাও এজন মানসিক ৰোগী বুলি। আৰু চতুৰ্থ আৰু মূল কাৰণটো হ'ল আচলতে হিমন্ত বিশ্ব শর্মাই হওক বা বিজেপি চৰকাৰখনে হওক, তেখেতসকলে কেতিয়াও অসম বিধানসভাত অখিল গগৈৰ সাহসী আৰু সবল উপস্থিতি নিবিচাৰে। আর সেই কারণে বিভিন্ন কূট কৌশলে অপযুক্তির আর তালিবাজির অখিল গগৈ বিধানসভাত অহাত তেখেতসকলে বাধা এড়ি রাখিব বিচাৰিছে। আমি হিমন্ত বিশ্ব শর্মা ডাঙৰক প্রত্যাহ্বান জানাই কব বিচাৰিছোঁ, অখিল গগৈয়ে রাজ্যপালৰ ভাষণৰ সন্দৰ্ভত দিয়া লিখিত বক্তব্যত আহ্বান জানাইছিল যে কোভিড সন্দৰ্ভত, অসমৰ নিবনুৱা সমস্যা সন্দৰ্ভত, অসমৰ বানপানী সমস্যা সন্দৰ্ভত অসম বিধানসভাৰ বিশেষ অধিবেশন আহ্বান কৰিব লাগে। আৰু আপোনালোকে বিশেষ অধিবেশন আহ্বান কৰক আৰু তাতেই যুক্তি তৰ্কৰে তথ্য সহকাৰে অখিল গগৈক বিধানসভাত অংশগ্ৰহণৰ অনুমতি দিয়ক আৰু সমগ্ৰ অসমবাসীয়ে গম পাব তেতিয়া আচলতে কোন প্ৰকৃত ৰোগী। আৰু এইটোকে যদি আপুনি কৰিব নোৱাৰে তেনেহ'লে আমি ধৰি ল'ম যে আপুনি পলায়ন কৰিছে। ব্ৰিটিছসকলে যেতিয়া যুদ্ধ থাৰে তেতিয়া তেখেতসকলৰ পোহনীয়া সংবাদ মাধ্যমৰ জৰিয়তে তেখেতসকলে বাতৰি পৰিৱেশন কৰে যে বাহাদুৰিছে পিছে হতা, অৰ্থাৎ বীৰত্বৰে পিছুৱালে। আৰু আপুনিও যদি এতিয়া অখিল গগৈৰ লগত যুক্তিতৰ্কৰে অৱতীৰ্ণ হ'বলৈ সাহস নকৰে, আমিও ধৰি ল'ম যে আপুনিও বীৰত্বৰ সৈতে পিছুৱালে।